হেল্ল' গাইজ, স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে, মোৰো ভাল। প্ৰায় 10:11 বাজিব হ'ল, বৰষুণ দি আছে, আজি আকৌ বতৰটো বেয়া। ভাবিলোঁ আজি ব্লগ ভিডিঅ' নিদিওঁ, আজি চেলেঞ্জ ভিডিঅ' দিম। কিন্তু সদায় ব্লগ দি থাকিম আৰু মানে ঘৰত ভাত ভাত খাই থাকিম, আমনি লাগে, আপোনালোকৰ চাগৈ আমনি লাগে। সেইবাবে চেলেঞ্জ ভিডিঅ' কৰিম বুলি আহিছোঁ ভণ্টিৰ লগত। মেগী চেলেঞ্জ পূৰা জ্বলা দিম, খাব পাৰে নোৱাৰে তাকো চাম। ভণ্টিয়ে মই কৰিম বুলি ভাবিছোঁ, আজি বতৰটো মানে ঠাণ্ডা, জ্বলা পুৰা দিম। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়া ছাবস্ক্ৰাইব কৰিব, সকলোৱে আগবাঢ়ি যোৱাত সহায় কৰিব আৰু সোনকালে 1K কৰি দিয়ক, তেতিয়া মনটো ভাল লাগিব, তেতিয়া আৰু ধামাকা ধামাকা ভিডিঅ' দিবলৈ চেষ্টা কৰিম। এতিয়া আপোনালোকে আজি চেলেঞ্জ ভিডিঅ' পাব আৰু কেইদিনমান চেলেঞ্জ ভিডিঅ' পাব, কেইদিনমান ব্লগ ভিডিঅ' পাব, কেইদিনমান কমেডি ভিডিঅ' দিম বুলি ভাবি থৈছোঁ। ডেইলি মানে কি হ'ল, এইখিনি ব্লগ ভিডিঅ' দি আছোঁ, কোনো মানে ভাল পোৱা নাই চাগে, কোনো লাইক এটা নকৰে, কমেণ্ট নকৰে, ভিডিঅ' বনাবলৈ মন নোযোৱাই হৈছিলে। আপোনালোকে আজি সকলোৱে ভিডিঅ'টো চাই যদি ভাল পায় ছাবস্ক্ৰাইব কৰি দিব প্লিজ। এতিয়া মই ভণ্টিক দেখাইছোঁ, ৰ'ব, চেলেঞ্জ ভিডিঅ' কৰিব নে নকৰা? কৰিম কৰিম, আপোনালোকে চাই থাকিব ভিডিঅ'টো, মানে ধামাকা ধামাকা ভিডিঅ' আহিছে, আপোনালোকে চাই থাকিব, চেলেঞ্জ ভিডিঅ' কৰিম আজি দেই। মানে আজি জ্বলা পুৰা দিম, কোনে খাব পাৰে নোৱাৰে চাম, তাকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, সেইফালেকে চাব। সেইপিনে দোকাহী মেগী লৈ লৈছোঁ, এয়া চক সমান সমান মেগী দোকাহী লৈ লৈছোঁ, কোনে জিকে চাই থাকিব আজি, কিবা এটা এনেকৈ থ'বলৈ। হেল্ল' গাইজ, আজি যে কৈছিলোঁ মেগী চেলেঞ্জ কৰিম বুলি, ইয়াত মেগী বনাই আনিলোঁ। ইয়াত আমি খাম একাহী একাহী, মানে কোন জিকে সেইটোকে চাম বুলি ভাবিছোঁ, মানে জ্বলা দিছোঁ আৰু বৰষুণৰ বতৰ, বৰষুণ দিয়ে আছে, বোলো ভণ্টিয়ে মই চেলেঞ্জকে বনাম বুলি ভাবিলোঁ। সদায় দিম ফ্লগ ভিডিঅ' কিমান দিম, আপোনাৰ সকলোৱে আমনি পায়, সেইবাবে আজি চেলেঞ্জ ভিডিঅ' লৈ আছোঁ মেগী। চাওক একাহী একাহী লৈ দিছোঁ কাহীখন, কোন জিকে চাম, এইকাৰণে মই জিকে পূৰা জ্বলা দি দিছোঁ আৰু মানে গৰম হৈ আছে কাহৰ কাহীখনৰ একাহী আৰু। এতিয়া ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো, সেই ভাল লাগিলে আপোনালোক সকলোৱে ছাবস্ক্ৰাইব কৰি দিব, তেনেকৈ ভাল ভাল ভিডিঅ' দিবলৈ আপোনালোকক চেষ্টা কৰিম আৰু 1K সোনকালে কৰি দিয়ক। এতিয়া আমি খাওঁ, আপোনালোকো চাই থাকক। মই মাটিত বহি লৈছোঁ, ফুলত বহিছে, আৰু থ'বলৈ ভালকৈ জেগা নাই না, বেলেগ দিগদাৰ আছে, আৰু বৰষুণো দি আছে। আৰু তোমাৰ তাত তোমালোকৰ মোৰ চাওক আধাই খাব পাৰিছোঁ, খাবই পৰা নাই, মানে পূৰা সেইটোৱে হ'ল, হয়নে কি হ'ল, একাহী খোৱা মানে অভ্যাস নাই নাই, একাহী খাব ন, তুমিতো খাব নোৱাৰ, মনে মানে খাব নোৱাৰো দেই একাহী। খুৰা পাইছে নাই, মই খাব নোৱাৰা হ'লো, এইপিনে মোৰ আধাৰো থাকিলেগৈ, তাই আকৌ চুচি পাচি খালে, মই খাব নোৱাৰিলোঁ, মই এনেও খাবই নোৱাৰো, মই ইমান একাহী, এই গোটেই চুচি পাচি খালে, কেনেকুৱা লাগিলে আজি চেলেঞ্জ কৰি, আৰু কি ক'বা এতিয়া, মই হাৰিলো নহয়, একাহী আকৌ কি কৰিলে এতিয়া, কেনেকুৱা লাগিলে মানে খেলি, ভালেই লাগিলে, অঁ খেলি ভালেই লাগিলে, খাই ভাল লাগিলে, এই খাই খাই যে হাতী পালি জ্বলানি, ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিবলৈ কৈ দিয়া আকৌ, অঁ ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, সকলোৱে নাপাহৰিব, লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ, আৰু দি থাকিম তেনেকুৱা, আৰু ভাল ভাল ভিডিঅ' দি থাকিম, নতুনকৈ চাই থাকিব, ধামাকা ধামাকা ভিডিঅ' আহি আছে।